guys, good morning. Welcome to my new blog. So, kiman dhuniya akakhon? Yeah. Dikhele? Aro, aje ki kon sahi bolo? Etya khana sa na khalu. Guru pali logot kheli aso akko. Bolam kheli aso. আমার তিনটা গরু পোয়ালি আছে আৰু এটা অলপ ডাঙৰ হয় তাহাৰতকে ডাঙৰ হয় অলপ বহুত ডাঙৰ খালি এই নৰ্মেল নৰ্মেল খালি অলপ ডাঙৰ কি সেইটোক মই খানা খানা খুৱাওঁ হেল্ল' গাই আমাৰ দাদা আৰু আৰু চক সেইটো গৰু মই খুৱাওঁ কিবা কিবি মানে পাত খুৱাওঁ আৰু কি আছিলে খুৱাওঁ জবাফুল যে জবাফুল এখন কপৌ ফুল এয়া জবাফুল জবাফুলৰ পাত খাওঁ এইফাল দি এনেকে পৰি থাকে চাব পাৰি এয়া এইখনতে পৰি আছে চক আৰু সেইটো তেনেকৈ খুৱাব পাৰোঁ অলপ ডাঙৰ গৰুটোক আৰু আজি ব্লগটো কিনো হয় চাওঁ বুলি আপোনাক আমাৰ ঘৰটো বাহিৰৰ পৰাই দেখুৱাই দিব পাৰি চাওক আমাৰ বাৰাণ্ডা ইয়াৰ বহুত ঠাণ্ডাও ৰ'দ দি আছে চব ইমান চব ইমান ৰ'দ দি আছে ইয়াত বহুত ঠাণ্ডা হয় আপুনি এখনতো বহিব পাৰে এখন চোফা আৰু এখনো চোফা এইখন মুৰ্গী থাকোঁতে এখনতে কুকুৰ এটা বহি থাকে আমি ৰাতি কিবা কিবি কৰিবলৈ আহোঁ ঠাণ্ডা যেন সেইকাৰণে অলপ ওলাই আহোঁ এখন যদি সেই ওপৰলৈ হেৰি দি আছে নহয় ওপৰৰ পৰা ৰাতি হৈ থাকে খালি সেইকাৰণে ওপৰৰ পৰা একদম জোনবাইটোৱে পোহৰটো দি থাকে এয়া পৰিকলে যোৱা হেৰি দুৱাৰখন এখন দি খুলিব নোৱাৰি এই হেৰিয়ৰ পৰা লগ মাৰি থৈছে ভিতৰৰ পৰা আৰু ব'লক এতিয়া চাওঁ এয়া চাওক Thank you.
আৰু এটা বস্তু দেখুৱাইছো আপোনালোকক, চাওক ফুল লগতে ভালকে দেখুৱাইছো। এয়া এয়া দিছে ইমান ধুনীয়া, ইমান ধুনীয়া চাইছো ইমানটো। আৰু আপোনালোকৰ ঘৰত এইটো এইটো ফুল আছে যদি গোলাপ ফুল আপুনি কৈ জনাব অকণ দে। আৰু আছে যদি ভূত এসোপা আৰু লাইক এটা কৈ দিব অকণ। আৰু এটা কথা, এইবোৰ ফুলত আপোনালোকে পানী দিব আকৌ দেই, তেতিয়া এইবোৰ ফুল মৰহি যাব একদম, এনেকৈ ক'বলৈ মৰহি যাব। আপুনি পানী দি থ'ব, তেতিয়া আমি পানী দি থওঁ যেন এদিন দিওঁ এদিন নিদিওঁ তেনেকৈ কৰি থাকিম। আৰু এতিয়া ইমান ভাল হৈছে, চবচোন পানী দিলে ইমান ভাল হয়। হাই গাইজ, আৰু আপুনি এইটো ভিডিঅ' চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু তলত থকা ঘণ্টাটো বজাই দিব। বাই বাই, আকৌ নতুন ভিডিঅ' এটা লৈ আহি থাকিম।